হেল্ল' কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভাল আৰু মোৰো ভাল। আৰু এতিয়া ৰাতি হৈছে, মই ভিডিঅ' কৰিবলৈ লৈছোঁ আৰু ভিডিঅ' কৰাৰ কাৰণ এয়া মোৰ লগত কেইটামান পাৰ্চেল জমা হৈ আছে আৰু এইখিনি মই আপোনালোকৰ আগত আনবক্সিং কৰিম। বহুত বেছি এক্সাইটেড হৈ আছোঁ বস্তুকেইটা চাবৰ বাবে। তেনেকুৱা আহিছে আৰু নিজে যিহেতু অৰ্ডাৰ কৰিছোঁ, মানে নিজে পচন্দ কৰি মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিম। আৰু এতিয়া ৰাতি হৈছে, যিহেতু লৰাই হৈছে, সেইকাৰণে মই লাহে লাহে ক'ব লগা হৈছে। আৰু বস্তুবোৰ কেনেকুৱা হৈছে তেন্তে আপোনালোকে চাই থাকক। মই এটা এটাকৈ খুলিম। প্ৰথমে মই ওপৰতো খুলিম। এয়া দেখিছে নহয়, এইটো কি? এইটো হ'ল এয়া জলকীয়া, পিঁয়াজ এইখিনি কাটা। দেখিছে নহয়, এইটো টানিলে তলত যিখিনি কাপোৰ দৰে আছে সেইখিনি ঘূৰি যায়। আৰু নেক্সট কি আছে ইয়াতে খুলিব, তাৰপিছত জানো। এয়া কি নিশ্চয় ধৰিব পাৰিছে এইটো কি হয়। মিকি মাউচ আছে। এয়া হ'ল মোৰ ল'ৰাৰ কাৰণে এটা গাৰু, বালিচ, আমি বালিচ বুলি কওঁ। এয়া আৰু নেক্সট এয়া এইটো খুলিম। এই কাৰ্টুনটো চাগে দিছে আৰু সুন্দৰ কেনেকুৱা আছে বস্তুটো চাই থাকক। নাম চেট আছে। আৰু এইখিনি ভিডিঅ' কৰিলোঁ, যিটো আছে সেইটো প্ৰকাশ দিছোঁ, ঘৰৰ আছে আৰু ভাবিলোঁ আপোনালোকৰ আছে আৰু যিহেতু ভিডিঅ' বনাব লৈছোঁ সেইবাবে মই নিজৰ কাৰণে দিছোঁ। ভাল লাগে আপোনালোকৰ ল'ব পাৰিব। নাই ইয়াতে আৰু এইটো থাকে তলত এনেকৈ। আৰু এইটো একটা মগ আছে, যিবিলাক সৰু সৰু বস্তু। এইটো হ'ল মানে এনেকৈ ওলোমাই দিয়া হয়। এয়া বাচনখিনি ধুই ধুই ইয়াতে থ'লে, এয়া যিটো তলত আছে প্লেটত থ'লে ইয়াতে পানীখিনি এনেকৈ পৰিব, পৰি কিনে ইয়াতে এটা বস্তু দি থ'লে তাতে জমা হয় পানীখিনি। কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। শ্বৰ্ট ভিডিঅ'ত দিয়া পাৰ্চেলকেইটা এয়া মই আকৌ ভালকৈ দেখুৱাই দিম। এইটো হ'ল কিতাপ প্ৰথমতে, তাৰপিছত মাজতে এয়া এইখিনি 4টা পেজ আছে আৰু এইখিনি কটন কাপোৰৰ হয়, পিছলা লগতে গাৰু দৰে এইখিনি তোলা নেকি এনেকৈ আছে। এইফালে আছে মেপ, এইফালে একটা পয়াম আছে আৰু এয়া এইটো এনেকৈ বন্ধ কৰি থোৱা হয়। এনেকুৱা লাগিছে বাৰু। এইটো ল'ৰাৰ কাৰণে আছিল আৰু টুপিটো এইটো আছিলে মিছ'ৰ পৰা লোৱা আৰু এইটো ফ্লিপকাৰ্টৰ পৰা লৈছোঁ প্ৰথমতে, তাৰপিছতে মিছ'ত পাই আৰু দামটো যিহেতু কমত পাইছোঁ এইটো নেক্সট। সৰু ল'ৰা ছোৱালী থাকিলে বহুত লাগে, কাৰণ সিহঁতে
আজিৰ ভিডিঅ'টো এইখিনি আছে মোৰ পাৰ্চেলখিনি আনবক্সিং কৰাৰ বাবে কৰিব। যিসকলে নতুনকৈ চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ।